নমস্কাৰ বন্ধু বান্ধৱীসকল, সংগীতাৰ ৰেচিপিছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ মেংগো মিল্কশ্বেক। এই মিল্কশ্বেকটো বনাবলৈ একেবাৰে সহজ আৰু অতি কম সময়তে বনাব পাৰি। যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব। তেতিয়াহে আহিবলগীয়া ভিডিঅ'সমূহ নটিফিকেশ্যন আপোনালোকে পাই থাকিব। তেনেহ'লে বলক এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ। মেংগো মিল্কশ্বেক বনাবলৈ এয়া মই প্ৰথমে দুটা পকা আম এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এয়া ল'লোঁ এটা ব্লেণ্ডিং জাৰ আৰু ইয়াতে কাটি লোৱা আমখিনি দি দিছোঁ। এয়া মই আহ নথকা আম ব্যৱহাৰ কৰিছোঁ। আহ নথকা আম হ'লে আমাৰ মিল্কশ্বেকটো বেছি স্মুথ হয়। আপোনালোকে যিকোনো ধৰণৰ আম ব্যৱহাৰ কৰিব পাৰে। এয়া লৈছোঁ মই 1 গিলাচ গাখীৰ। গাখীৰখিনি মই ভালকৈ উতলাই ফ্ৰিজত থৈ ঠাণ্ডা কৰি লৈছোঁ। এইখিনিও ইয়াতে দি দিলোঁ। কেইটুকুৰামান আইচ কিউবো দি দিছোঁ। আৰু দি দিছোঁ ডাঙৰ চামুচ এখনেৰে 2 চামুচ চেনি। মিঠাটো আপোনালোকে কম বেছি নিজৰ পচন্দ অনুযায়ী দিব। এতিয়া ঢাকনিখন লগাই দিছোঁ আৰু এইখিনি ভালকৈ ব্লেণ্ড কৰি ল'ম। এইখিনি মোৰ ব্লেণ্ড কৰা হৈ গ'ল। এয়া চাওক আমাৰ মিল্কশ্বেকটো কিমান স্মুথ হৈছে দেখিবলৈ। এয়া দেখিছে নহয়। এতিয়া মই এটা গ্লাছ ল'লোঁ আৰু এই মিল্কশ্বেকটো ইয়াতে ঢালি দিছোঁ। ওপৰত সৰু সৰুকৈ কাটি লৈ অকণমান আম দি দিছোঁ। এয়া চেৰি অকণমান সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনিও অকণমান ওপৰত দি দিম। চেৰিৰ ঠাইত আপোনালোকে টুটি ফুটি বা অন্য যিকোনো ধৰণৰ ড্ৰাই ফ্ৰুটছ দিব পাৰে বা নিদিলেও কোনো কথা নাই, এনেও খাব পাৰি। শেষত এটা পদিনাৰ পাত দি এনেকৈ সজাই দিলোঁ। এয়া ৰেডি হৈ গ'ল আমাৰ মেংগো মিল্কশ্বেক। গতিকে বন্ধুসকল দেখিলে নহয় কিমান কম সময়তে হৈ যায় এই মেংগো মিল্কশ্বেকটো আৰু খাবলৈও বহুত টেষ্টি হয়। তেনেহ'লে বন্ধুসকল কেনে লাগিলে আজিৰ এই ৰেচিপিটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ পুনৰ আহিম এটা নতুন ৰেচিপিৰ সৈতে। মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।